কেইটামান কঁঠাল পকি আছিলে, মই ভাবিলোঁ কিবা এটা কৰা যাক, অলপমান জেলিকেই বনাওঁ নেকি আজি, তাকে যোজা কৰিছোঁ। আহকচোন আপোনালোকৰ লগ হওক। হাই গাইজ, মই সুবৰ্ণাই, সুবৰ্ণা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই বনাইছোঁ কঁঠালৰ জেলি। এয়া কঁঠাল মই গুচাই লৈ পেলাই চুকি ল'লোঁ। চুকি লৈ পেলাই এয়া আনাৰস চুকি ল'লোঁ, এয়া কঁঠাল চুকি ল'লোঁ। কঁঠালৰ অলপ টেষ্টটো আনিবৰ কাৰণে মই আনাৰসৰ অলপমান জুচ মিক্স কৰিম। চাই থাককচোন মই কেনেকৈ জেলিখিনি বনাওঁ, চাই থাকক। এয়া চাওক, এয়া মই আনাৰসখিনি মিক্স দিছোঁ ইয়াতে, এনেকৈ ধৰণে মিক্স দিছোঁ। এয়া চাওক, মই এটা পাত্ৰত ঢাকি দিছোঁ। এয়া চাওক, বাকি দিলোঁ। এতিয়া আমি এইখিনি ধুনীয়াকৈ পগাওঁ। এইখিনি এতিয়া আমি ধুনীয়াকৈ পগাই থাকিম লাহে লাহে। এয়া এতিয়া পগাই থাকিম ল' মিডিয়াম ফ্লেমত দি পেলাই গেছটো আমি পগাই থাকিম। এনেদৰে যেতিয়া ফেন ওলাই থাকে, ফেনটো বাৰে বাৰে কাঢ়ি থাকিব, যিমান ফেন ওলাব সিমানে কাঢ়ি থাকিব লাগিব। চাওক, এনেকৈ এনেকৈ যিমান ফেন ওলাব কাঢ়ি থাকিব লাগিব। ইয়াতে মই এতিয়া চেনি এড কৰিম প্ৰায় 3 কাপ। আৰু যোনে অলপ বেছিকৈ মিঠা খাব খোজে 4 কাপ দিব পাৰে। মই 4 কাপে দিছোঁ প্ৰায়। এতিয়া এইখিনি আমি ভালকৈ লৰাম। এনেদৰে লৰাই লৈ আকৌ ইয়াৰ পৰা এতিয়া ফেন ওলাব। আকৌ ইয়াৰ পৰা ফেনখিনি আমি কাটো। এয়া হৈছে আৰু। ইয়াতে দি চালে গম পোৱা যাব, যদি ইয়াতে মিলি যায় তেন্তে হোৱা নাই, আৰু যদি গোট খাই যায় তেন্তে হৈছে, আৰু অকণমান লাগে হৈছে আৰু। এয়া হৈছে আৰু। ইয়াত লাষ্ট নেমু দিলোঁ। নেমু দি এতিয়া লৰাই দিম। এয়া হৈ গৈছে নাপাব পৰাকৈ, একদম কঁঠালৰ জেলি ৰেডি হৈ গ'ল। টেষ্টি, ইয়াম্মি, একদম ধুনীয়া। খাই চাব, ভাল পাব, বনাব কেনেকুৱা হৈছে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। ষ্ট'ৰ কৰি আছোঁ, এয়া ধুনীয়াকৈ ফ্ৰিজত থৈও বা ফ্ৰিজত নথলেও আমি কিছুদিনলৈ খাব পাৰিম। ধুনীয়া, কেনেকুৱা হৈছে ক'ব। যদি ভাল লাগিল মোৰ ভিডিঅ'টো চাই লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।